নমস্কাৰ সকলো উপসংখ্যা জনাই মই আৰম্ভ কৰিবলৈ লৈছো এনাজৰি আজিৰ বিশেষ অনুষ্ঠান নয়নিকা গগৈ বাইদেউ আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছো মই পাহাৰী খনিকৰ বৰ্তমান তেজপুৰ বিশ্ববিদ্যালয়ৰ গণযোগাযোগ আৰু সাংবাদিকতা বিভাগৰ তৃতীয় ষান্মাসিকৰ ছাত্ৰী আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো পৰিৱেশ কৃষি আৰু উদ্যোগৰ আন এক নতুন খণ্ডলৈ মই অনুষ্ঠানৰ মাজলৈ আগবঢ়াৰ আগতে পোনপ্ৰথমে আমাৰ এই যি অনুষ্ঠান এনাজৰিৰ সৈতে পৰিচয় কৰাই দিব বিচাৰিছো আচলতে যিসকল ব্যক্তি আজি পোনপ্ৰথমবাৰৰ বাবে আমাৰ এই যি অনুষ্ঠান এনাজৰিৰ সৈতে জড়িত হৈছে তেখেতসকলক উদ্দেশ্যে আমাৰ এনাজৰিৰ সৈতে পৰিচয় কৰাই দিব বিচাৰিছো এনাজৰি যাৰ অৰ্থ হৈছে এক বান্ধোন আৰু এই বান্ধোন হৈছে নিজ মাতৃভূমিৰ প্ৰতি থকা নিভাঁজ ভালপোৱাৰ এক নিবিড় বান্ধোন 2018 চনত মাননীয় মিলিন্দ দত্ত ডাঙৰীয়াই এনাজৰি নামৰ এই বেচৰকাৰী সংস্থাটো প্ৰতিষ্ঠা কৰে আৰু যাৰ উদ্দেশ্য হৈছে সমাজৰ সেইসকল ব্যক্তিক আপোনালোকৰ আগত চিনাকি কৰাই দিয়া যিয়ে নিজৰ কৰ্মৰে প্ৰতিভা সাধনা আৰু কঠোৰ অধ্যয়নৰ বলত নিজৰ এক সক্ৰিয় পৰিচয় গঢ়িবলৈ সক্ষম হোৱাৰ লগতে মাতৃভূমি তথা সমাজখনক উন্নতিৰ সোপানত আগুৱাই লৈ যোৱাত বৰঙণি আগবঢ়াইছে এই আদৰ্শ ব্যক্তিসকল সমাজৰ বহুজনৰ বাবে অনন্ত প্ৰেৰণাৰ উৎস যিয়ে সংস্কাৰমুখী চেতনাৰে আলোকিত কৰিছে সমাজৰ বিভিন্ন দিশ আৰু আজি তেনে এগৰাকী ব্যক্তি আজি আমাৰ মাজত উপস্থিত হৈছে তেখেত হৈছে নয়নিকা গগৈ বাইদেউ আজি আমাৰ বিশেষ অতিথি নয়নিকা গগৈ বাইদেউৰ মই চমু পৰিচয় দাঙি ধৰিবলৈ চেষ্টা কৰিছো নয়নিকা গগৈ ইজ এ PhD research scholar Assam Rajiv Gandhi University of Corporate Management and she is also campaigner individual meat reduction Human Society International India আৰু আজি আমাৰ অনুষ্ঠানৰ মূল বিষয়বস্তুটোই হৈছে যে ওয়েলফেয়াৰ অফ দ্য ফাৰ্ম এনিমেলছ পশুকল্যাণ আৰু আচলতে আমি অনুষ্ঠানলৈ আগবঢ়াৰ আগতে বাইদেউৰ বিষয়ে আৰু কিছু কথা আমি জানিবলৈ ইচ্ছা কৰিম বাইদেউ আপুনি শুনা পাইছে শুনা পাইছো বাইদেউ আমি অনুষ্ঠানৰ বিষয়বস্তুৰ মাজলৈ আচলতে আগবঢ়াৰ আগতে আমি আপোনাৰ বিষয়ে আৰু কিছু কথা জানিবলৈ ইচ্ছা কৰিম এতিয়া স্পেসিফিক্যালি তোমাৰ পৰা শুনিলে মানে কেনেকুৱা কি বিচাৰিছা জানিবলৈ হেমতে মই বাইদেউ আচলতে আপুনি আচলতে এনেকুৱা ধৰণৰ অনুষ্ঠানৰ লগত জড়িত হৈ আছে বৰ্তমান আপুনি কি কৰি আছে এই বিষয়ে অলপ জানিব ইচ্ছা কৰিম আচ্ছা so thank you once again এনাজৰিলে মোক নিমন্ত্ৰণ জনোৱাৰ বাবে এনাজৰি মোৰ ফ্যামিলিৰ নিচিনাই হয় আৰু starting প্ৰায় on and off মই ইয়াতে আহো কেতিয়াবা as a participant হিচাপেও আহো কেতিয়াবা as a panel হিচাপেও আহো and the best part is that এনাজৰিয়ে বিভিন্ন ধৰণৰ ইস্যুৰ ওপৰত কাম কৰি আছে and I think the best part is that এনাজৰি এনেকুৱা এখন প্লেটফৰ্ম দিছে not only to the students young generation but also এনেকুৱা যোনে বেলেগ ধৰণৰ সোশ্যাল ইস্যুজৰ লগত যোনে কাম কৰি আছে তেওঁলোকক এখন প্লেটফৰ্ম য'ত আহি পিনে তেওঁলোকে নিজৰ কথাখিনি এড্ৰেছ কৰিবলৈ যাতে পাৰে আৰু লগতে বহুত সুকে কোনে বহুত মানুহে ইন্ডিভিজুৱেল লেভেলত বহুত কিছু কাম কৰি আছে বা তেওঁলোকে সেই অপৰচুনিটিটো নাপায় নিজৰ প্ৰতিভাখিনি এক্সপ্ৰেছ কৰিবলৈ so এনাজৰি থ্ৰুৱেদি everyone is getting that opportunity so tar karone I am really grateful aru gutei team to jikhini effort put kore eta program eta successfully conduct koribole hetu karaneo moi apnalok great congratulations dibo bisariso লগতে স্টার্ট মই এতিয়া বৰ্তমান হিউমেন সোসাইটি ইন্টাৰনেশনাল ইণ্ডিয়াৰ লগত কাম কৰি আছো মই লাষ্ট 4 ইয়াৰ্ছৰ পৰা হে অৰ্গানাইজেশনটো লগত জড়িত এজ এ কেম্পেইনাৰ নৰ্থ ইষ্টৰ পৰা আৰু লগতে মোৰ স্পেসিফিক্যালি মোৰ কামটো হৈছে যে ফাৰ্ম এনিমেল ওয়েলফেয়াৰৰ বিষয়ে মই কাম কৰি আছো not only about street dogs মানুহৰ কম্পেশন টুৱাৰ্ডছ ফাৰ্ম এনিমেলস আৰু আমি কিয় ফাৰ্ম এনিমেলছৰ বিষয়ে কথা পাতিব লাগে সেইখিনি ইউথৰ লগত
বেলেগ ধৰণৰ অৰ্গেনাইজেশ্যনছৰ লগত আমি এই বিষয়ে পাতো কাৰণ ফাৰ্ম এনিমেলৰ ইস্যুটো ইট ইজ নট জাষ্ট ওৱান ইস্যু এইটো বহুত কিছু ইস্যুজৰ লগত জড়িত হৈ আছে যিখিনি আমি এই সেশনটো থ্ৰুৱেদি ডিসকাস কৰিম বুলি ভাবিছো লগতে মই পিএইচডি কৰি আছো পিএইচডি এনিমেল লজৰ ওপৰত কৰি আছো আৰু মোৰ স্পেচিফিক ষ্টাডিটো হৈছে যে যেনেকে আমি গছ নদী আমি সেই লিগেল পাৰ্সনহুডৰ ষ্টেটাসটো দিছো কাৰণ আমি নদী এখনক আমি লেটৰা কৰি থাকো কাৰণ বাট দেন নদী এখনে আহি পিনে ক'ব নোৱাৰে যে মোক কিয় লেটৰা কৰিছা বাট দেন অন দ্যাট বিহাফ আমি হিউমেন বিং এজনে গৈ পিনে পেটিশন এখন ফাইল কৰিব পাৰে যে ইউ নো ইউ কেনট পলিউট দ্য ৰিভাৰ তো সেই বস্তুটো সিমিলাৰ বস্তুটো কাৰণ ৰিভাৰক লিগেল পাৰ্সনহুডৰ ষ্টেটাসটো দিয়া হৈছে যেনেকে কৰ্পোৰেচন এখনকো সেই লিগেল পাৰ্সনহুডৰ ষ্টেটাসটো দিয়া হৈছে কোনোবাই যদি কোম্পানী এগেইনষ্টত যদি কিবা যদি ভুল কাম কৰে তো কোম্পানীয়ে মাত নামাতি কোনোবা হিউমেন বিঙে মাত মাতিব পাৰে কাৰণ সেই কোম্পানীটোক লিগেল পাৰ্সনহুড ষ্টেটাস দিয়া আছে তো সেই বস্তুটো মই কি কৰিছো এতিয়া থ্ৰু মাই পেপাৰ মই চেষ্টা কৰিছো যে লিগেল পাৰ্সনহুড ষ্টেটাসটো ডোমেষ্টিক এনিমেলছ যেনেকে কুকুৰ মেকুৰী সৰু এনিমেলছ বোৰক কাৰণ ৱাইল্ড এনিমেলছক still protection laws বোৰ অলপ strong but domestic animals কাৰণে ইমান laws বোৰ strong নহয় so মই তেওঁলোকৰ legal personhood কাৰণে মই মোৰ PhD কামখিনি মই আগবঢ়াই লৈ গৈ আছো আৰু তাৰ লগতে গাৰ্ডেনিং কৰি ভাল পাওঁ ট্ৰেভেলিং কৰি ভাল পাওঁ খুব ভাল পাওঁ পাহাৰে ভৈয়ামে গৈ মেলি ফুৰিবলৈ চাইকেল চলাই ভাল পাওঁ হেয়াই মোৰ ইন্ট্ৰোডাকশন বেসিক ইন্ট্ৰোডাকশন বৰ্তমান ৰিসেন্টলি এখন মই বুক ৰিলিজ কৰিছিলো ৰোল অফ সাস্টেইনেবল ডেভেলপমেন্ট গোলছ ইন নেশন বিল্ডিং বুলি সেই বুকখন মোৰ এই বছৰ ৰিলিজ হ'ল আৰু তেনেকে মই কিছুমান পেপাৰ ওপৰত কাম কৰি আছো which is more about sustainable and animal agriculture ওপৰত মই ফোকাস কৰি পিনে কিছুমান পেপাৰৰ ওপৰত কাম কৰি আছো and yeah thank you ভাল লাগিলে বাইৰে আসলে বহুকেইটা বিষয়ৰ লগত জড়িত হৈ আছে মই ভাবো এই বিষয়ে আমাৰ নৱপ্ৰজন্মৰ আগ্ৰহ প্ৰকাশ কৰিব আৰু আজি আমাৰ বিষয়বস্তুৰ মাজলৈ আগবাঢ়িব বিচাৰিছো আসলতে পোনপ্ৰথমে আমাৰ বিষয়বস্তুৰ লগত সংগতি ৰাখি মই আপোনালোকে প্ৰথম প্ৰশ্নটি জনাব বিচাৰিছো যে এনিমেল ৱেলফেয়াৰ মানে আসলতে কি মানে আসলে আমি ইয়াক মানে কেনে ধৰণে আসলে গুৰুত্ব দিব লাগে বাইদেউ Okay. Question to very বেছি important. So animal welfare বুলি যেতিয়া আমি question to সুধা যায় তাৰ এটা proper definition আছে যেনেকে আমাৰ human beings কাৰণে আমি কওঁ যে fundamental rights তাৰ মানে কি হৈছে যে basic আমাৰ fundamental rights কি হৈছে right to clean water right to cloth right to proper housing these are like the basic fundamental rights আমাৰ কাৰণে হৈছে right to life no right to freedom আমাৰ কিছুমান freedoms আছে সেইখিনি যিখিনি আমাৰ কনস্টিটিউচনে দিছে তেনেকি এনিমেল ওয়েলফেয়াৰ বুলি যেতিয়া কোৱা হয় এই এনিমেল ওয়েলফেয়াৰ ডেফিনিশনটো আপোনাৰ ওয়াৰ্ল্ড এনিমেল অৰ্গানাইজেচনে কৈছে এনিমেলস যাতে নিজৰ এটা এনভায়ৰনমেন্টত তেওঁলোকে যাতে এটা ধুনীয়া পৰিবেশত যাতে থাকিব পাৰে where there is no suffering of the animal য'ত এনিমেলছৰ কোনো সাফাৰিং নহয় তেওঁলোকে নিজৰ যিখিনি ন্যাচাৰাল বিহেভিয়াৰছ সেইখিনি যাতে এক্সিবিট কৰি পিনে যাতে নিজৰ ডে টু ডে লাইফটো যাতে থাকিব পাৰে বেসিক ডিগনিটি এনিমেলছৰ ডিগনিটি আছে সেই বেসিক ডিগনিটি খিনি বেসিক ৰেসপেক্ট যাতে এনিমেলছক যাতে হয় সো সেইখিনি বস্তু প্ৰপাৰ ফুড যাতে দিয়া হয় প্ৰপাৰ ক্লিন ওয়াটাৰ যাতে এনিমেলছ পায় ক্লিন এয়াৰ লিভ ইন because our constitution আমি যেতিয়া right to life বুলি যেতিয়া শব্দটো কওঁ সেই right to life শব্দটো অকল human beings কাৰণে নহয় it has been extended to animals as well আৰু animals আৰু সেই আপোনাৰ judgmentটো জালিকাট্টু judgmentত animal welfare board of নাগৰাজা judgmentত কোৱা হৈছিল যে the right to life has been extended to non human animals as well তো সেই তাৰ মানে হৈছে যে সেই এনিমেল ওয়েলফেয়াৰত যাতে প্ৰপাৰ ক্লিন এয়াৰটো যাতে এনিমেলটো যাতে উখা নিখা যাতে ল'ব পাৰিছে সো সেই বেসিক ডেফিনিশন অফ এনিমেল ওয়েলফেয়াৰ ইজ দ্যাট বাইদেউ এনিমেল ওয়েলফেয়াৰ বা আৰু এনিমেল ৰাইটছৰ মাজত আসলতে পাৰ্থক্য কেনে ধৰণৰ আসলতে অলপ যদি বহলাই আমাৰ দৰ্শকৰ সুবিধাৰ্থে Okay, so
that is a very আৰু সেই মতে actually organizations বোৰো divide কৰা হয় animal welfare animal rights so example হিচাপে মই ক'ব বিচাৰো যে PETA যিটো এটা organization they are more animal rights centric আৰু মই য'ত organizationত কাম কৰো Humane Society International India it is more about animal welfare আমাৰ কনসার্নটো হৈছে যে এনিমেলটোৱে জীয়াই থকা সময়খিনিলৈকে যাতে সেই বেসিক যাতে ডিগনিটিটো যাতে পায় বেসিক ৰেসপেক্টটো যাতে পায় আৰু হেতু কাৰণে মই যি ক্যাম্পেইনত কাম কৰো ফার্ম এনিমেল ওয়েলফেয়ার ক্যাম্পেইনত আমাৰ এটাই we try that he is a hens burok je apnaloke je dekha pai for example the hens that are raised for the purpose of eggs konir karone jibur murgi পোহপাল কৰা হয় তেওঁলোকক বহুত সৰু সৰু কেজত ৰাখা হয় সেই কেজবোৰক কোৱা হয় ব্যাটাৰী কেজ সেই কেজবোৰত যেতিয়া ৰাখা হয় তেওঁলোকে বেসিক বিহেভিয়াৰ এজনী মুৰ্গীৰ বেসিক বিহেভিয়াৰ বুলি যেতিয়া আমি ভাবো তেতিয়া হেতু হৈছে যে নিজৰ পাখিখন মেলি পিনে ইফালে ঘূৰি ফুৰি থকা বা নিজৰ পোৱালিকেইটাক নিজৰ পাখিৰ ভিতৰত ৰাখি থৈ দিয়া ফুলিয়ে বালিয়ে গৈ পিনে নিজৰ পাখিখিনি পাখি সফা কৰে বিকজ এভৰিথিং is very important for their body আৰু যেখিনি যেতিয়া হেখিনি বস্তু কৰিব নোৱাৰে এজনী হেনে তো সেই মুৰ্গীজনীৰ আলটিমেটলি তাৰ গোটে বডিটোত এফেক্ট কৰে সেই মানে কেজত হেবোৰ বিহেভিয়াৰ্স হে এক্সপ্ৰেস কৰিব নোৱাৰে সো আমি এজ এ এনিমেল ওয়েলফেয়ার অর্গানাইজেশন আমি ট্রাই কৰিছো যে সেই কেজটো ইদাৰ তোমালকে সাইজটো বঢ়োৱা নহলে বা সেই মুৰ্গীজনীক সেই কেজটোৰ পৰা উলাই পিনে এটা নরমাল ফেসিলিটি যেনেকে ৰখা হয় হেতু পজিশনত যাতে ৰাখা সো we try to improve animal welfare হৈছে যে they try to improve the condition of the animals so that they do not suffer till their life till their death hey life to যাতে ভালকে যাতে with better treatment with better dignity and respect যাতে জীয়াই থাকিব পাৰে but animal rights হৈছে যে তেওঁলোকে সেই এনিমেলছৰ পৰা যে আমি কণী এজ এ কণী পায় বা গাখীৰ মাংস wool ছাগলী কি ভেড়াৰ পৰা যে woolটো যে পায় for human purpose এইখিনি আমি কিহৰ কাৰণে আমি লৈ আছো mainly for human utilization আমি humanৰ for our purpose so যে তোমালোকে animals একেবাৰে ইউজ কৰিব নোৱাৰা not use animals in any way তেওঁলোকে কৈছে যে তোমালোকে এনিমেলছৰ নিজৰ এটা লাইফ আছে তোমালোকে নিজৰ হিউম্যানৰ পাৰপাসৰ কাৰণে তোমালোকে গৈ এনিমেলছক এক্সপ্লইট কৰিব নোৱাৰা that is more about animal rights আৰু এনিমেল ওয়েলফেয়াৰ মাজত হেতুৱে ডিফাৰেন্স হয় হয় বাইদেউ আৰু আমি আসলে কেনেকৈ আসলে কি ধৰণে মানে পশু কল্যাণৰ মূল্যাঙ্কন আসলে কৰিব পাৰো আৰু এবাৰ ক'বা নেকি কি সুধিছা আসলে আমি আসলে কেনেকৈ আসলে কি ধৰণে আসলে পশু কল্যাণৰ মূল্যাঙ্কন কৰিব পাৰো মানে কেনেকৈ আমি ইমপ্ৰুভ হয় হয় আমি কেনেকৈ আসলে ভাগ কৰা আসলে পশু কল্যাণৰ ওকে সো মেইন কথাটো হৈছে যে পশু কল্যাণ যেতিয়া আমি কথাটো যেতিয়া আমি ফাৰ্স্ট অফ অল মই এটুৱে সকলোকে কওঁ যে আমাৰ কান্ট্ৰিখন এতিয়াও ডেভেলপিং ষ্টেজত আছে বাট ষ্টিল আমাৰ এনিমেলছৰ কাৰণে লজ আছে সেইটো এটা বিৰাট ডাঙৰ কথা এনেকুৱা নহয় যে আমাৰ এনিমেলছৰ কাৰণে লজ নাই সো প্ৰিভেন্ট ক্ৰুৱেলিটি টু এনিমেলছ এক্ট বুলি যিখন ল আছে ওয়াইল্ড লাইফ প্ৰটেকশন এক্ট বুলি যিখন ল আছে ইণ্ডিয়ান পেনেল কোডৰ আন্ডাৰতো এনিমেলছৰ প্ৰটেকশনৰ কাৰণে লজ আছে তাৰ উপৰি আপোনাৰ কনস্টিটিউশন যিখন the main constitutionত article 21 article তাৰপিছত আপোনাৰ directive principles of state policy লিখা আছে যে we should be compassionate towards animals হেবুলি লিখা আছে কাৰণ গান্ধীজীয়ে তেতিয়াই কৈছিলে যে আহিংসাৰ কথা কৈছিলে আমি as an Indian we feel always proud ki ami khub ahimsa practice koro which means ami non violence ami practice koro so a country like India ami jot we feel so pride about that we practice ahimsa and non violence henukwa ekhon country আমি যে animals exploit korim animals ok ami harm korim hetu ami actually bhabiboi nware karon beleg country amar khoday bhabe je we are very tolerant towards animals so hekhini amar laws ase so main first of all কথাটো হৈছে যে
সেই লছ খিনি আমি স্কুলত পঢ়োনে আমাৰ এনেকুৱা কিবা সাবজেক্ট আছে নে এনিমেল ওয়েলফেয়াৰৰ বিষয়ে এনিমেল লজৰ বিষয়ে কাৰণ মই যিমানখিনি স্কুলত পঢ়িছিলো আমি অকল পঢ়িছিলো যে কাউ গিভছ আছ মিল্ক hen gives us egg chicken gives us meat ইমানখিনি আমি পঢ়িছিলো বাহিৰে আমি তাতকে বেছি আমি পঢ়া নাই সো ফাৰ্ষ্ট অফ অল আমি কেনেকে ইমপ্ৰুভ কৰিব পাৰিম যে এডুকেশ্যনেল চিষ্টেমত এনিমেল লজৰ বিষয়ে এনিমেল ওয়েলফেয়াৰৰ বিষয়ে এখন সৰু বুকলেট এখন আহিব আৰু এজ এ পাৰ্ট অফ সাবজেক্ট আমি যেনেকে মই ক্লাছ 8-9ত থাকোতে এনভাইৰনমেন্ট লজ বুলি কিতাপ এখন আহিছিলে তোমালোকেও চাগে স্কুলত পঢ়িছা এনভাইৰনমেন্টৰ কাৰণে আছিলে which is a very good thing আৰু হেতু এটা very recent চেঞ্জ আহিছিলে তেনেকে এতিয়া যেতিয়া এনিমেল ওয়েলফেয়াৰ মুভমেন্টটো ইমান বাঢ়ি গৈ আছে মানুহে ইমান গম পাই আছে যে আমি এনিমেলছৰ ওপৰত যদি ভাইলেশন কৰো এটো অকল এনিমেলৰ ওপৰত ভাইলেশন কৰা নহয় ইট অলসো shows তুমি এজ এ মানুহ কেনেকুৱা হয় because very easy to খুব ইজি এটা গৈ পিনে কুকুৰ মেকুৰীক মাৰি থৈ গুচি যোৱাটো কিন্তু সেই মাৰিয়ে যে প্ৰেক্টিচ কৰিয়ে যে গৈ পিনে এটা গৈ থৈ এটা ডাঙৰ ক্ৰিমিনেল হয়গে সেইটো এটা ষ্টাডি ডেভেলপ হৈ আছে সো ইটস ভেৰি ইম্পৰ্টেণ্ট যে স্কুল কলেজত এনিমেলৰ লজৰ বিষয়ে আলোচনা কৰিব লাগে টিচাৰ্ছ ট্ৰেইনিং প্ৰগ্ৰাম কণ্ডাক্ট কৰিব লাগে ষ্টুডেণ্টছকো ষ্টুডেণ্টছক এৱেৰ কৰিব লাগে লগতে টিচাৰ্ছ ট্ৰেইনিং প্ৰগ্ৰাম কণ্ডাক্ট কৰিব লাগে কেপাচিটি বিল্ডিং ইমপ্ৰুভ কৰিব লাগে অন এনিমেল লজ ইকুৱেল ফ'কাছ দিব লাগিব এনিমেল লজৰ ওপৰত তেতিয়াহে গৈ এই ওয়েলফেয়াৰ এই আৱাৰ আউটলুক টুৱাৰ্ডছ এনিমেল উইল ইমপ্ৰুভ বিকজ আমাৰ খুব কন্ট্ৰভাৰ্চিটো ইয়াতে হয় যে যদিও আমাৰ এনিমেল লজ আছে এনিমেল লজত কিন্তু এটা কথা কোৱা হৈছে যে এনিমেলছ আৰ কনসিডাৰ্ড এজ প্ৰপাৰ্টি এতিয়া সেই প্ৰপাৰ্টি শব্দটো ইউজ কৰা হৈ যায় তাৰমানে কি প্ৰপাৰ্টি মানে এই ফোনটো এই কলমডাল it is like that and we can use it in any ways property বুলি যেতিয়া এনিমেলছ কোৱা হয় তাৰমানে humans will use it in any ways আৰু humans যদি ভাবে যে আজি মই মুৰ্গীটোক বেজি সেজি দি ভালকে ৰাখিব লাগিব কিয় কাৰণ মই খাম so I need a healthy chicken so হেতু আকৌ মোৰ বেনিফিটৰ কাৰণে মই কৰি আছো it is not for the benefit of the hen so it is more anthropocentric in nature anthropocentric হৈছে য'ত তুমি অকল humans নিজৰ ইণ্টাৰেষ্টৰ কাৰণে কাবাৰ কিবা এটা মানে ভাল কৰি আছে it is not ecocentric so সেই বস্তুটো বহুত ইম্পৰ্টেন্ট হয় আৰু এনেকুৱা ধৰণৰ আলোচনা আমি যেটো কৰিছো it should continue তেতিয়াহে মানুহ মাজত হি awareness-টো আহিব and I always appreciate the Enajori every Saturday a platform to rakhe keteba Friday rakhe niki so Saturday Friday so upor dedicated kori pine eta apnalke iman session ta organize kore that is very very important হয় বাইদেউ আপুনি ভাবেনে যে আমাৰ পাঠ্যপুথি সমূহত এই বিষয়ৰ ওপৰত অকল কৰবাত নহয় কৰবাত কমকে গুৰুত্ব দিয়া হৈছে নেকি বাৰু হয় হেতু মই কিয় কাৰণ মই নিজে আই এম আ লাইভ এক্সাম্পল মই ল স্কুলত পঢ়িছিলো ল স্কুলত পঢ়োতে মই কেতিয়াও এনিমেল লজৰ বিষয়ে পঢ়া নাই কাৰণ আমি সব লজৰ বিষয়ে পঢ়িছো কিন্তু লজ বুলি যে এখন স্পেসিফিক সাবজেক্ট আছে তাৰ কাৰণে কোনো এসাইন টিচাৰ নাছিলে বা আমাক কেতিয়াও কোৱা নাই যে এই সাবজেক্টটো ওপৰতো কিবা ৰিসাৰ্চ কৰিব পাৰে বা তোমালকে প্ৰজেক্ট এটা বনোৱাছো এনিমেল লজৰ ওপৰত কেতিয়াও হেতু আমাক কেতিয়াও ফেসিলিটি দিয়া হোৱা নাছিলে এটো মোৰ নিজৰ কিউৰিয়াস মাইন্ড এটা আছিলে যে মই গৈ পিনে মই ফাইন্ড আউট কৰিছিলো যে ইমান আমি এনিমেলছ কৈ থাকো ইমান এনিমেলছ ক্ৰুৱেলিটি হৈ থাকে শেল্টাৰ হোম আছে একো লছ নাই নেকি এনিমেলছৰ কাৰণে তেতিয়া মই গৈ পিনে I found out that wildlife-or underote সৰুকে 20-25 পেজৰ এখন Prevention of Cruelty to Animals Act বুলি এখন আছে য'ত এনিমেল লজৰ কথা বহুতখিনি কভাৰ কৰা আছে সো সেই লজখন এতিয়াও কোনো ল স্কুলত নাই এতিয়াও সেই সাবজেক্টটো এতিয়াও নাই সো হেতু ভেৰি ভেৰি ইম্পৰ্টেন্ট যে আমাক আমাৰ এডুকেশন সিস্টেমে এই ৰিভলিউশনটো আনিবলে ল'ৰা ছোৱালীক এটা ডাৰ্ক এটা
ৰাখি পিনে একো মানে it's not going to help, because আমি as a law student, why আমি কিয় law পঢ়ো, you know, to safeguard the society, to help the voiceless. So আমি যদি lawyers যদি animal laws বিষয়ে নাজানো, আমি যদি আজি যদি কোৰ্টত গৈ পিনে suppose তুমি এগৰাকী animal activist, তুমি কোৰ্টত গৈ পিনে help খুজিব গৈছা lawyer, and lawyer মই animal laws বিষয়ে একো নাজানো নহয়, so then from whom will you go and help, কাৰ পৰা তুমি help বিচাৰিবা তেতিয়া হলে? It is very very important that আমাৰ স্কুলত লগতে হায়াৰ এডুকেশ্যন সিস্টেমত এই সাবজেক্টটো যাতে ইন্ট্ৰোডিউস কৰক, very very important. আৰু মই যেটো কথা কলো যে আৰু যাতে ৰিসাৰ্চাৰ্স ওলাওক, তোমাৰ যেতিয়া কলেজত যেতিয়া প্ৰজেক্ট দিয়া হয়, and the best thing is that আজিকালি ৰিসাৰ্চ বোৰ বহুত ডেভেলপ হৈ গৈ আছে with the help of internet. বহুতে LGBTQ ওপৰত কৰিছে, কোনবাই মই লাষ্ট 2 days পৰা এখন কনফাৰেন্স এটেন্ড কৰি আছিলো, কোনবাই সেলফিৰ ওপৰত কৰিছে, কোনবাই ট্ৰাইবছৰ ওপৰত কৰিছে, কাষ্ট বেস সিস্টেমৰ ওপৰত কৰিছে, but only I was the only presenter who spoke about animals. So we need more such people who will come and talk about animal welfare, about animal laws, you know. বাইদেউ মই বিচাৰো যে আমাৰ পাঠ্যপুথিসমূহত মূল্যাংকন কৰক নতুনকৈ পশুপালনৰ বিষয়ে নৱপ্ৰজন্ম, আমি সেয়া বিচাৰিছো। আৰু পশু কল্যাণৰ কাৰণে আচলতে বিজ্ঞানে আমাক কেনেধৰণে সহায় কৰিছে বুলি আপুনি ভাবে, আৰু লগতে আমাৰ চৰকাৰৰ ফালৰ পৰা আচলতে কল্যাণৰ বাবে মানে সহায় সহযোগ আমি পাব পাৰো নেকি পশু কল্যাণৰ ক্ষেত্ৰত? যেটো বিজ্ঞানৰ ক্ষেত্ৰত কৈ আছা, সো actually আমাৰ হিউম্যান সোসাইটি ইন্টাৰনেশনাল ইন্ডিয়া বহুত ট্ৰাই কৰি আছে যে actually কি হয়, for example কিবা এটা প্ৰডাক্ট টেষ্টিংৰ কাৰণে এনিমেলছক ইউজ কৰা হয়, but then এটা কথা আমি জানিব লাগে যে এনিমেলছৰ যেটো বডি সিস্টেম আৰু আমাৰ বডি সিস্টেমৰ মাজত ডিফাৰেন্স আছে। So that medicine how মানে মইতো ইমান সায়েন্সৰ ব্যাকগ্ৰাউণ্ডৰ নহয়, but then the basic knowledge which I have, সেই মেডিচিনটোৱে এটা এনিমেলছক যেনেকৈ ৰিয়েক্ট কৰিব, that might not react in the same way in the human body. So it is totally different. So our organization try কৰি আছে alternative methods develop কৰিবলে, য'ত এনিমেলছক ইউজ নকৰি পিনে কিছুমান মেচিনছ ইউজ যাতে কৰিব পৰা হয়, কাৰণ তেতিয়া কি হ'ব, বহুত এনিমেলছৰ লাইফটো the suffering will be reduced. And guinea pigs buro upor bahut animal testing kora hoy, aru kurburo upor to bahut animal testing kora hoy. Beagle boli jitu kukur ase breed dog to he soku dorob dia hoy, so bahut dhonor he animal suffering to bahut hoy enukwa dhonor testing ot. So government ba science e ki koribo pare je, and আমাৰ যেটো অৰ্গানাইজেচনে ট্ৰাই কৰি আছে যে মাল্টি লেভেলত, গ্লোবাল লেভেলত এনেকুৱা ৰিসাৰ্চাৰবোৰক তেওঁলোকে ফান্ড কৰে যে তোমালোকৰ যদি অল্টাৰনেটিভ মডেলছ আছে য'ত এনিমেলছক ইউজ নকৰি পিনে তোমালোকে বেলেগ মেচিন ইউজ কৰি আছা, কাম টু আছ, আমি তোমালোকক ফান্ডিং কৰিম, তোমালোকৰ যদি ৰিসাৰ্চ পেপাৰ আছে আমাৰ লগত ডিসকাস কৰা, আমি সেই প্লেটফৰ্মটো দিম। সো হেনেকুৱা ধৰণৰ মানে যেটো আগৰ পৰা যেটো কনভেনশনাল মেথড চলি আছে হেতুৰ পৰা যেতে অলপমান বেলেগ, অলপমান ডাইভাৰ্ট, অলপমান প্ৰগ্ৰেছিভ আইডিয়াজ লৈ পিনে যাতে সায়েন্সে যাতে কাম কৰে, হেতু কাৰণে ডেফিনেটলি আমি ট্ৰাই কৰি আছো। তাৰ কাৰণে গভৰ্নমেন্টেও যদি সাপোৰ্ট কৰে, ফাৰ্মাটিকেল কলেজবোৰত বহুত এনিমেলছ ইউজ কৰা হয়, সো হেতু নকৰি পিনে বেলেগ বেলেগ মেথডছ ইউজ কৰক where there are no animals. So hetu I think again educational system has a bigger role to play, our government that intervention koribo lagibo, notun notun methods anibo lagibo, তেতিয়া হে হে problem to solve hobo boli মই ভাবো। হয়, আৰু আমাৰ জীৱ-জন্তু কল্যাণৰ কাৰণে আচলতে মানৱ সমাজে আচলতে কেনে ধৰণে সজাগতা অৱলম্বন কৰিব লাগে বুলি আচলতে আপুনি ভাবে? With concern to আমাৰ suppose যেটো welfare কাৰণে প্ৰথম কথাটো হৈছে যে we should at least মানে the basic, মই যেটো মানে বাৰে বাৰে কওঁ যে তুমি জীৱ-জন্তু এটা ভাল নোপোৱা, ঠিক আছে, তুমি পটকে গৈ পিনে সবে কুকুৰ মেকুৰী এটা ধৰি পিনে মৰম কৰিব নোৱাৰে, ফাইন,
সবৰে বেলেগ বেলেগ এক্সপেৰিয়েন্স হ'ব পাৰে মেবি সৰুতে চাগে কামুৰিছিলে কাৰণে ডাঙৰত অলপমান ভয় খায় বা আজি মোক কোনো জীৱ-জন্তুৱে কামুৰা নাই কাৰণে মই চাগে গৈ পিনে মৰম কৰিব পাৰো সো সবৰে এক্সপেৰিয়েন্সবোৰ বেলেগ বেলেগ বাট what I always মই যেটো বস্তু ইম্পৰ্টেন্স দিও তুমি যদি মৰম নকৰা তুমি যদি নোৱাৰা গৈ পিনে তুমি হাৰ্মো নকৰিবা তোমাৰ তুমি নিহিকাবাও তোমাৰ ল'ৰা-ছোৱালীক যে এই কুকুৰ আহিছে পাথৰ এটা মাৰি দে গৈ পিনে মাৰি দে সেই বস্তুটো প্ৰেক্টিচ নকৰিবা বিকজ মই যেটো কথা ক'লো যে আল্টিমেটলি তোমাৰ হেতু পাৰ্সনালিটি হিউম্যান পাৰ্সনালিটি ৰিফ্লেক্ট হ'ব তেওঁলোকে নিজে এটা কি বুলি কম তেওঁলোকে নিজে এটা ষ্টাইলত থাকিব বিচাৰে let them live you also live properly let them also live properly because our mother earth খন হেনেকে বনোৱা হৈছে যে that where humans animals environment have to live in coexistence আমি যদি সেই coexistence যদি আমি থাকিব নোৱাৰো তেতিয়া কি হ'ব is already showing up আমাৰ যে pandemic টো যে আমাৰ হৈছে যে the entire zoonotic disease because we have started disrespecting the entire chain human population বাঢ়ি গৈ আছে আৰু আমি তিহকে আমি জেনেকে animals grow কৰি আছো আমি deforestation কৰি আছো আমি তেওঁলোকৰ territory গৈ পিনে তেওঁলোকৰ পৰা আমি animals তেওঁলোকক আমি disturb কৰি আছো ultimately কি হৈছে তাহাতি হেতু environment তাহাতি ধুনিয়াকে আছে কিন্তু আমি we have trespassed their boundaries আমি হিহঁতৰ গছ কাটি পিনে হিহঁতৰ আমি environmentত গুছি গৈছো disease বোৰ ইফালৰ পৰা ইফালে spill over হৈ গৈছে আৰু তাৰ পিছৰ পৰা এই zoonotic disease বোৰ বাঢ়ি গৈ আছে pandemic বাঢ়ি গৈ আছে so we need to respect our as human beings I think that starting from production system আমি এটা জেনেকে animals আমি খাদ্যৰ কাৰণে আমি জেনেকে হিহঁতক grow কৰো in huge amount 80 billion animals bhaba 80 billion animals land animals every day ami slaughter koru for human consumption so he 80 billion animals of je ami grow koru ami kot rakhu hihoto he horu confined space ot rakha hoy he jitia he horu confined space ot ami jeta rakhu we are exploiting them ami হিহঁতৰ এনিমেল ওয়েলফেয়াৰ কথাও আমি নাভাবো আৰু হিহঁতে যদি ভালকে নাথাকে আমাৰ গুটে এনভায়ৰনমেন্টটো পলিউট হয় কাৰণ এই অকমান স্পেচত হিহঁতৰ যিমানবোৰ ওয়েষ্ট হেবোৰ কালেক্ট হৈ গৈ থাকে আৰু হেবোৰ যেতিয়া এটা সময়ত ব্ৰেক হৈ যায় সবতছে হাৰ্মফুল যেটো গ্যাস এমোনিয়া হেতু এয়াৰত ৰিলিজ হৈ যায় and that turns again into a toxic gas the toxic gas to we human will inhale it তাৰ পিছত আমাৰ পাবলিক হেলথ ইস্যু হ'ব water pollution hobo air pollution hobo so it is very very necessary that ami as a human being we need to start at least be concerned about these issues ami jeta greenhouse gas or kotha patu ami jeta and kotha patu we do not talk about intensive animal agriculture at all because tar pra amar profit hoy ase so our mindset to enuka hobo nalage je only we will look at the profit making side we should also try to see that our activities bure kenekwa dhornor ke amak ako boomerang kori ase amak ako kenekwa ke amak affect kori ase so yeah আৰু আমাৰ অনুষ্ঠানৰ আসলে মাজতে মই দৰ্শকসকলক জনাব বিচাৰিছো যে যদি আপোনালোকৰ কিবা প্ৰশ্ন আছে তেতিয়াহলে আমাৰ আপোনালোকে জুমৰ চাট বক্স নতুবা ফেসবুকৰ কমেন্ট বক্সত আপোনালোকে প্ৰশ্ন কৰিব পাৰে বাইদেউ পুনৰ বিষয়বস্তু মাজলৈ আগবাঢ়িছো যে জীৱ-জন্তু কল্যাণৰ ফলত আসলে যিসকলে জীৱ-জন্তু ব্যৱসায় কৰে জীৱ-জন্তু কল্যাণৰ ফলত যিসকলে জীৱ-জন্তু ব্যৱসায় কৰে তেওঁলোকে কৰবাত কেনেবাকৈ অসুবিধাৰ সন্মুখীন হ'ব নেকি যেহেতু মানে ওয়েলফেয়াৰৰ নামত যেহেতু আমি কিছু পৰিমাণে খৰচ বৃদ্ধি হ'ব বা জুখতকৈ তেওঁলোকে মিট প্ৰডাকচন কম কৰিব জুখতহে মানে মিট প্ৰডাকচন কৰিব লাগিব বা কম কৰিব লাগিব তেওঁলোকৰ মানে আৰ্থিক অৱস্থা ক্ষতি হ'ব নেকি বাইদেউ তেতিয়া আৰ্থিক অৱস্থাত হ'ব গলে সো মই যেটো মানে মোৰ যেটো জেনাৰেল ষ্টাডি বা মই তো যিখিনি অবজাৰভেশন কৰি আছো large scale production of যেটা animals grow করা হয় recently সাকে দেখিছা
kibata suppose for example swine flu hoise ba pig swine flu hoise ba bird flu hoise ki kora hoy swine flu te recently African swine flu je hoise hoise bahut bor gahori mari pelai dise আৰু কি কৰিছে গভৰ্ণমেণ্টে ফাৰ্মাৰ জনক কম্পেনসেশন দিব লগা হৈছে সো গভৰ্ণমেণ্টে হেনেকে বেলেন্স কৰিছে আৰু এই swine flu টো এনেকে আহি আছে আৰু ফ্লু তেনেকে আহি আছে সো ইয়াতে কাৰ লস হৈ আছে ফাৰ্মাৰ জনৰো লস হৈ আছে and then government compensation je dise so is it a sustainable solution ene kiman din eneke gahori mori jabo aru poisa dipne compensate koribo why don't you think an alternative option তোমালকে স্কিম উলাই আছে যে ডাঙৰ ডাঙৰ প্লান তোমালকে ডাঙৰ ডাঙৰ এনেকুৱা ইন্ডাস্ট্ৰি আনিবা যত তোমালকে একদম লাৰ্জ স্কেলত তোমালকে মিট প্ৰডাকশন কৰিবলৈ তোমালকে এনিমেলস ৰেজ কৰিবা বাট এনেকুৱা যেটা সিচুৱেশনস বোৰ আহিব you will kill all the animals তোমালকে তো এনিমেল সাফারিং তো নাভাবাই but why don't you think about alternative মানে organic vegetables or kotha bhaba small scale farming or kotha bhaba bahut countries or ite Europe countries developed countries bro ite manubure they are not looking into large scale farming karon teonuke large scale farming jeta kora hoy 14.6% greenhouse gas emission kora hoy okay aru hetu no global leaders ba kuno dhornor stakeholders but nobody is discussing about it that climate change or eta main factor hoise animal agriculture kuno he bishoy discuss e nokore sobe polluting for gari ghura AC fridge hebur they say that these are the components of greenhouse gas emission but imagine enekwa ta তুমি যেটো খুদিছা যে how is it going to affect the people june business bur kore নিজৰ লাইফ এক্সপেৰিয়েন্স অপা কৈ আছো যে যেতিয়া only if they are thinking ki এনেকুৱা যদি লাৰ্জ স্কেলত যদি মই যদি বিজনেস কৰো but it is also affecting their health কাৰণ তেওঁলোকে হে এনভায়ৰনমেন্টত থাকে হে এনভায়ৰনমেন্টত থাকে আৰু সেই এনভায়ৰনমেন্টত থাকিবে তেওঁলোকে হে তাৰে উখানিখা কৰে উখানিখা লয় হে পানীও হে তাৰ পৰাই খোৱা হয় আৰু নিৰিৰ যিটো ৰিপৰ্ট এটা আছে নিৰিৰ পৰা ষ্টাডি কৰা ৰিপৰ্ট তাতে আছে যে হে গ্ৰাউণ্ড ৱাটাৰ টেষ্টিং যেতিয়া কৰা হৈছিলে তাতে হাই এমাউন্ট অফ পয়জনিক সাবষ্টেন্স পোৱা হৈছিলে যিটো খুব হেলথৰ কাৰণে বেয়া মাইকী মানুহৰ এবনৰ্মেল প্ৰেগনেন্সি হয় এবনৰ্মেল প্ৰেগনেন্সি হয় হিমোগ্লোবিন লেভেল to কম হৈ যায় water pollution হয় diarrhea typhoid এনেকুৱা ধৰণৰ different health disorders হয় so মই কি বুলি কম যে animal তোমালকে business okay you want to go for it do it but do it in a small scale farming or তোমালকে কৰা small scale farming for example cage free farming kora free range farming kora pig farming korisa he pigok aram se in a small scale tumalke okol profit making or karne large scale animals khini ani pine and then tumalkoro loss hoy tumalkor he the most important thing is that land or quality to beya hoy goi thake with time কারণ কি হয় তাহতৰ যিখিনি স্টুল খিনি যিখিনি ফিসেস খিনি হেখিনি দি গুটে ল্যান্ড টু পলিউট হৈ গৈ থাকে আৰু যাৰ হে ল্যান্ডৰ ফাৰ্টিলিটি টু ল্যান্ড ডিগ্ৰেডেশনো হৈ যায় সো আলটিমেটলি হে ফাৰ্মাৰ জনৰ বহুত লস হৈ আছে আৰু হে ষ্টাডিজ বোৰ মই ভাবো যে ইফ আই ৱান্ট টু ষ্টাৰ্ট উইথ দিস কাইন্ড অফ ফাৰ্মিং আই শুড নট অনলি লুক এট দ্য প্ৰফিট খিনি মই চাব নালাগে মই এখিনিও ষ্টাডি কৰিব লাগে যে এনেকুৱা ধৰণৰ ফাৰ্মিং কৰিলে কি কি ডিসএডভান্টেজেস হ'ব পাৰে সো সব ব্যালেন্স কৰি পিনে আই থিংক the farming should be done in a way that where there is proper animal welfare আৰু যাতে এনভায়ৰনমেন্টৰো যাতে কোনো ক্ষতি যাতে নহয় পাব্লিক হেলথৰো যাতে কোনো ক্ষতি নহয় আৰু তাতে আৰু এটা মই কথা কৈ দিও because মই ৰিসেন্টলি এখন পেপাৰত কাম কৰি আছো ইয়াতে খুব বেছি সেন্ট্রাল পলিউশন কন্ট্রোল বোর্ড স্টেট পলিউশন কন্ট্রোল বোর্ড
এইখিনি বহুত এনভাইৰনমেন্ট লজৰ আন্ডাৰত আহে তেওঁলোকে যাতে সময়মতে যাতে এক্সামিন কৰেগে এই ধৰণৰ ফাৰ্ম যে তেওঁলোকে নিয়মবোৰ মানি চলিছে নে নাই কাৰণ পিগাৰী সেক্টৰ পোল্ট্ৰি সেক্টৰ এইখিনি সব গ্ৰীণ সেক্টৰত পৰে গ্ৰীণ সেক্টৰ হৈছে যে তেওঁলোকে বেছিকৈ পলিউশ্যন নকৰে বুলি কোৱা হয় but they actually do lot of pollution but then since they fall under green sector তেওঁলোকে air pollution water pollution air pollution এইখিনি লজৰ আন্ডাৰত নপৰে আৰু সেইকাৰণে তেওঁলোকে যেনেকে মন যায় তেনেকে actually business to carry কৰে এতিয়া actually new changes আহিছে national green tribunal এটা intervention কৰিছে national green tribunal order দিছে central pollution control board of state pollution control board যে আপোনালোকে সময়মতে গৈ পিনে এই পোল্ট্ৰি ফাৰ্মবোৰ পিগাৰীবোৰ গৈ পিনে আপোনালোকে চেক কৰিব লাগিব যে তেওঁলোকে স্কুল হাইৱে পৰা কিমান ডিসটেন্সত তেওঁলোকে নিজৰ সেটআপটো কৰিছে তেওঁলোকে নিজৰ সেই এৰিয়াটো সাফাকে ৰাখিছে নে নাই maintain so these are the new regulations that are coming up and whether তেওঁলোকে follow কৰিছে না it is very important বাইদেউ আপুনি যেটো অলপ আগতে কৈছে যে আমাৰ পশুসকলৰ সোৱাইন ফ্লু হয় আৰু তেনেকুৱা আপুনি আৰু এটা নাম লৈছে তেনেকুৱা ধৰণৰ যেতিয়া কিবা হয় যে বেমাৰ হয় আচলতে তেতিয়া আমি জন্তুবোৰক আচলতে মাৰি পেলোৱা হয় বা তেওঁলোকক নামাৰি বেমাৰ হোৱাৰ আগতে আমি ধৰক আগত বা মাৰি নেপেলোৱাকৈ তেওঁলোকক আমি কিবা প্ৰতিষেধক ল'ব পাৰো নেকি এই ক্ষেত্ৰত yes আৰু হেতু পইণ্টতে মই আৰু এটা ক'বলৈ হেতু গভৰ্ণমেণ্টে ৰিসেন্টলি কৈছিলে যে তোমাকে খোৱা বন্ধ কৰি দিয়া for some time খোৱা বন্ধ কৰি দিয়া মানে হ'ব যে কাৰণ তাহাঁতি বহুত মাছ প্ৰডাকশ্যনত ইন এ ভেৰি শৰ্ট টাইম সিহঁতৰ প্ৰডাকশ্যন হৈ গৈ থাকে তো সেই প্ৰডাকশ্যনটো যেতিয়া হৈ থাকে তেতিয়া কি কৰে সেই ফাৰ্মখনৰ কাৰণেও সেইটো এটা লোড হৈ গৈ থাকে এটা স্পেচ তেওঁলোকেও তেতিয়া ৰাখিব নোৱাৰা হৈ যায় তাৰপিছত আকৌ এগেইন ফাৰ্ম এনিমেলছবোৰক মাৰি পেলোৱাই হয় so the main concern এইটোৱে হৈছে যে the worst sufferer the worst suffering animal is the farm animals কাৰণ তাহাঁতি nobody কোনো সিহঁতৰ কাৰণে নাভাবে কাৰণ সিহঁতৰ they are just like food making machine গাখীৰৰ কাৰণে কণীৰ কাৰণে মাংসৰ কাৰণে সিহঁতক ৰেজ কৰা হৈছে they are just properly food making machine আৰু সিহঁতৰ welfare কাৰণে কোনো নাভাবে but then আমি since আজি welfare কথা পাতিছো what we can do is that আমি হেতুৱে মই ভাবো যে either there is two options তোমালকে হে small scale of farming কৰা বা if it's possible look for alternatives মই যেটো কথা কলো যে why don't we look for organic vegetables and all তোমালকে যেতিয়া গভৰ্ণমেণ্টে যেতিয়া স্কিম উলাই for the youth তোমালকে সিকিম আজি organic country organic হিচাপে তাহতক ট্যাগ কৰা হৈছে ইমান organic farming মই recently সিজামি ভিলেজত দেখিছো নাগালেণ্ডত তাত প্ৰতিটো ঘৰে ঘৰে organic farming ইমান স্ট্ৰেছ দিয়ে সবৰে ঘৰে ঘৰে হেৰি আছে গুমধানৰ গছ আছে they are not তেওঁলোকে কৈছে যে পেণ্ডেমিকৰ সময়ত তেওঁলোকৰ একো ক্ষতি হোৱাই নাছিল কাৰণ প্ৰতিটো ঘৰে ঘৰে নিজৰ এখন বাৰী পৰা উলাই গলে যিখিনি বেসিক যিখিনি খাদ্য লাগে সব আছে so why don't even we focus on that আমি কিয় অকল meat consumption state high meat consumption state হিচাপে আমি হেতুত আমি বেছি ফোকাস কৰি আছো so for the alternatives at the same time আমি বাইরে এখানতে আৰু এটা কথা জানিব বিচাৰিম যে আসলে আমি ফ্যাক্টরি ফার্মিং কি আসলে ফ্যাক্টরি ফার্মিং এর উপর আসলে কিয় গুৰুত্ব দিব লাগে এই বিষয়ে জানিব বিচাৰিম ফ্যাক্টরি ফার্মিং মই যেটো কৈছো ইন ফ্যাক্টরি ফার্মিং আৰু এটা নাম দিয়া হয় ইন্ডাস্ট্ৰিয়েল ইন্টেনসিভ ইন্ডাস্ট্ৰিয়েল ফার্মিং বুলিও নাম কোৱা হয় আৰু হেতু একচুয়ালি স্টার্ট হৈছিল ওয়ার্ল্ড ওয়ার 2 পিছত যেতিয়া হিউম্যানৰ পপুলেশনটো বাঢ়া হৈ গল আৰু মিট কনজাম্পশনৰ কাৰণে খুব বেছি ডিমান্ড বাঢ়ি গল তেতিয়া লগে লগে যিবোৰ এনিমেলছে আৰামছে এখন ফাৰ্মত ঘুৰি ফুৰি থাকিছে সিহঁতৰ হাই কনজাম্পশনৰ কাৰণে সেই এনিমেলছবোৰক সেই সৰু সৰু কেজত শিফট কৰি দিয়া হ'ল আৰু তাৰপিছত তেওঁলোকে
ট্ৰেড সিলেকশন কৰা হ'ল ট্ৰেড সিলেকশন মানে হৈছে যে আমাৰ যেটো সাপোজ লোকাল মুৰ্গী জনি যেটো জংগলত ৰেড জংগল ফাউল বুলি কয় ইংলিছত সেই মুৰ্গী জনি মানে কি বুলি কয় জংগলী মুৰ্গী জনি আৰু তো তাইক সেই ৰেড জংগল ফাউলক ট্ৰেড সিলেক্ট কৰি পিনে এনেকুৱাকে বনোৱা হ'ল যে এখিনি ব্ৰইলাৰ যিখিনি মাংসৰ কাৰণে হ'ব বন কুকুৰা বুলিও কয় আচলতে বাইদেউ বন কুকুৰা এক্স্যাক্টলি আৰু এখিনি হ'ব কণী পাৰিবলে সো সেই বন কুকুৰাই এবছৰত ধৰি লোৱা 15 বা 20টা কণী পাৰে বাট এতিয়া যিবোৰ মুৰ্গী আছে বেটাৰি কেজ ফাৰ্মত they lay 50 to 60 eggs which is like crazy মানে and just imagine talking from the animal welfare point of view মই তোমাক তিনটা ভিউ পইণ্ট দিম সো টকিং ফ্ৰম দ্য এনিমেল ৱেলফেয়াৰ পইণ্ট অফ ভিউ সেই মুৰ্গী জনীয়ে যিজনীয়ে 50-60টা মুৰ্গী কণী দিয়ে ইমেজিন তাই ৰিপ্ৰডাক্টিভ সিস্টেমটো সো এট দ্য এণ্ড হাৰ বডি গিভছ আপ নোৱাৰেগে আৰু সিন্স তাই এটা কেজতে গোটেই জীৱনটো থাকিব লগা হয় যেতিয়ালৈকে মৰি নাযায় বা বেমাৰ হৈ মেলি মৰি নাযায় বা পুৰা মানে কণী পাৰা ক্ষমতাটো নাইকিয়া হৈ যায় তাৰপিছত কি কৰা হয় স্লটাৰ হাউচত গৈ পিনে মাৰি পেলোৱা হয় ফৰ ফুড সেই মুৰ্গীজনী সেই ষ্টেণ্ডতে এনেকে থাকিব লগা হয় এণ্ড ইমান থ্ৰু আউট দ্য লাইফ ইমান চাফাৰিং হয় ফ্ৰম দ্য এনিমেল ৱেলফেয়াৰ পইণ্ট অফ ভিউ এণ্ড osteoporosis problem হয় reproductive issues হয় bone issues হৈ পৰে and different other health disorders আৰু since সিহঁতৰ বডিত খাদ্যৰ দ্বাৰা বহুতখিনি এন্টিবায়োটিক্সও ইউজ কৰা হয় তো যাতে তেওঁলোকে বহুত জলদি ফাষ্ট গ্ৰোথ যাতে হয় তেতিয়া কি কৰে সেই বডিটোৱে সেই ৱেটটো ল'ব নোৱাৰে আৰু ল'ব নোৱাৰাৰ ক্ষেত্ৰত ইদাৰ সিহঁতৰ অস্টিওপেৰিচিছৰ নিচিনা বেমাৰ হয় বা নিজৰ ৱেটটো ল'ব নোৱাৰি নিজে কলাপছ হৈ পিনে মৰি যায় হাৰ্ট ডিজঅৰ্ডাৰ্ছ হয় সো দিজ আৰ দ্য এনিমেল ৱেলফেয়াৰ ইছ্যুজ সেই ফেক্টৰী ফাৰ্মত থকা এনিমেলছৰ কাৰণে তুমি যদি এনভাইৰনমেন্টৰ এংগলত ক'বলৈ যোৱা মই যেটো ক'লো যে ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন FAO United Nations কৈছে যে 14.5% greenhouse gas emissions come from this industrial animal agriculture. Our recently COP26 হৈ গৈছিলে United Nations Climate Change Conference 2021. তাতে nobody talked about কোনো তাতে এই বিষয়ে কোনো ডিসকাসে কৰা নাই but then আমি কৈ আছো যে আমাক প্যাৰিছ ক্লাইমেট কনফাৰেন্সত থকা প্ৰতিটো আমাক পইণ্টস আমি অ্যাচিভ কৰিব লাগিব আমি কৈ আছো যে সাস্টেইনেবল ডেভেলপমেন্ট গোলস বাই 2030 আমি অ্যাচিভ কৰিব লাগিব but তোমালোকে যদি এনিমেল ওয়েলফেয়াৰ কনসিডাৰে নকৰা it will be very difficult to achieve কাৰণ আমি ওয়াটাৰ কোৱালিটি কথা আমি সাস্টেইনেবল ডেভেলপমেন্ট গোলছত কৈ আছো ওয়াটাৰ কোৱালিটি ইমান ডিগ্ৰেড হৈ যায় ফ্যাক্টৰী ফাৰ্মত আৰু সেই ওয়াটাৰখিনি কি হয় ৰিভাৰ ওয়াটাৰ বডিৰ লগত মিক্স হৈ যায় আৰু দ্যাট পলিউটস দ্য এন্টায়াৰ ওয়াটাৰ বডি তোমালোকে যদি তাত যদি চেক নকৰা going to harm it is not going মানে সেইখিনি sustainable development goals এ হোক বা climate change it will be very difficult to achieve আমি যদি industrial animal agriculture কথা যদি আমি নাপাতো deforestation এনেকুৱা এখন factory farming যেতিয়া এখন setup কৰিব লগা সেই ডিফৰেষ্টেশন কৰিব লগা হয় সো ডিফৰেষ্টেশন কৰাৰ মানে গছে এটা কাৰ্বন ধৰি ৰাখে সো ডিফৰেষ্টেশন কৰাৰ লগে লগে কাৰ্বন এমিশন হৈ যায় and it contributes to climate change and deforestation মই যেটো কলো deforestation হোৱা মানে কি আমি সিহঁতৰ টেৰিটৰিত আমি গৈ পিনে ট্ৰেসপাস কৰা আৰু তাত থকা যিখিনি বেমাৰ সেইখিনি আমাৰ হিউম্যান বডিলৈ আহি যায় আৰু হেতু কাৰণে আমাৰ জুনোটিক ডিজিজ বুলি যেটো কোৱা হয় এনিমেলছৰ পৰা হিউম্যানছলৈ ট্ৰান্সফাৰ হোৱা যিবোৰ বেমাৰ হেনুকুৱা ধৰণৰ বেমাৰবোৰ জুনোটিক ডিজিজ আমাৰলৈ আহিব পাৰে এণ্ড ফিউচাৰতো এনেকুৱা ধৰণৰ পেণ্ডেমিক্স আহি থাকিব পাৰে সো we need to be concerned about that so আৰু লগতে ফৰেষ্টেশনৰ লগত কি হয় তোমাৰ ৱাইল্ডলাইফৰো বহুত এক্সটিংগুইশ মানে ৱাইল্ডলাইফৰ কাৰণেও বহুত যায় কাৰণ জীৱ জন্তুকো মাৰে বা তেওঁলোকৰ নিজৰ ঘৰটোত
হয় মানে তেওঁলোকৰ নিজৰ এৰিয়া দেখোন so one concern is that about animal with concern to this environment আমি যেতিয়া পাব্লিক হেলথৰ কথা কওঁ পাব্লিক হেলথৰো ফ্যাক্টৰি ফাৰ্মিঙৰ পৰা পাব্লিক হেলথ কিয় ইস্যুজ হয় কাৰণ দেখিলা যে এনেকুৱা ধৰণৰ এৰিয়াত থাকিলে এয়াৰ পলিউশ্যনৰ পৰা যি বেমাৰ হ'ব পাৰে এস্থমা হ'ব পাৰে চকুৰ জ্বলা পুৰা মেবি এখন স্কুল ইমাজিন এখন স্কুল সেই ফ্যাক্টৰি ফাৰ্মিঙৰ ওচৰত আছে তো সেই তাত থকা ল'ৰা ছোৱালীৰ চকু পুৰা জ্বলা পুৰা হ'ব পাৰে ব্ৰিডিঙত উশাহ নিশাত প্ৰব্লেম হ'ব এস্থমা ইস্যুজ হ'ব পাৰে আৰু লগতে আমি যিখিনি খাদ্য খাই আছো সেইখিনিও it is not healthy so all these are like the major concerns about factory farming that comes from factory farming আৰু আপুনি বৰ্তমান সমাজত আচলতে এনিমেল ওয়েলফেয়াৰ কিয় ইম্পৰ্টেন্ট বুলি আচলতে ভাবে এনিমেল ওয়েলফেয়াৰ কিয় ইম্পৰ্টেন্ট বুলি ভাবো এনিমেল ওয়েলফেয়াৰ কিয় ইম্পৰ্টেন্ট বুলি মোৰ পাৰ্সোনাল পাৰ্সপেক্টিভৰ পৰা এইটোৱে কম যে কাৰণ আমাৰ সোসাইটিখন সঁচাকে ক'বলৈ গ'লে খুব বেছি বেয়া হৈ গৈ আছে ভাললেতো যোৱা নাই খুব বেছি বেয়া হৈ গৈ আছে ইমান ক্ৰাইম ৰেট বাঢ়ি গৈ আছে ইমান ভায়োলেন্স ইমান হেট্ৰেডনেস so what I believe that the handful of people যিখিনি দিনে ৰাতি animal welfare কাৰণে কাম কৰি আছে they have some amount of compassion some amount of kindness still there বুলি মই ভাবো so it is very necessary that আমাৰ উঠি অহা generation আমাৰ ভাইটি ভন্টি youth আমি যাতে সেই তেওঁলোকক যাতে সেইখিনি ইনগ্ৰেইন আমি যাতে এনেকুৱাকে সিহঁতক আমি যাতে গৈ পিনে আমি যাতে কথা পাতো যে why it is so important to talk about animal welfare hey compassion খিনি hey kindness খিনি যাতে তোমালোকৰ মাজত যাতে সদায় যাতে থাকে because at the end we need a life where we are where we respect each other itu bahut besi important moral values thakato khub besi important moi buli moi bhabo so animal welfare ok jodi ami jodi mane neglect kori pne jodi ami jodi bhabu je na ami animal welfare ami na bhabu animals are just property ami অকল আমাৰ ইউজৰ কাৰণে আছে সেই বুলি যদি আমি যদি সেই attitude to লৈ যদি আমি আগবাঢ়ি যাব যাও that's not to help in any ways গুৱাহাটীত এতিয়া বহুত এনেকুৱা মই দেখো সৰু সৰু ল'ৰা ছোৱালী নিজৰ ইন্ডিভিজুৱেল লেভেলত ইমান এনিমেল ৰেস্কিউ কৰে তেওঁলোকৰ হাতত পইচাও নাথাকে but still donation লৈ মেলি হলেও they will put their 100% to help animals so এতিয়া মানে there is a ray of hope that our society our society will change there is still a hope that younger generation because আজিকালি younger generation they are much more compassionate towards animals I feel so there is hope that ঠিকে থাকিব সেই বন্ডিং টো যাতে থাকিব হয় আৰু আমি বহু লোকত মানে বহু ক্ষেত্ৰত দেখিবলৈ পাওঁ যে বহু লোকে জীৱ-জন্তু কল্যাণ বুলিলে কেৱল গৰু গাহৰি কুকুৰ আচলতে আদিকে তেওঁলোকে গুৰুত্ব দিয়ে কিন্তু মানে কম সংখ্যক লোকেহে দেখা যায় যে মাছ কাছ পোক পতংগ এই ক্ষেত্ৰত মানে গুৰুত্ব দিয়া দেখা যায় মানে পোক পতংগ জীৱনত গুৰুত্ব দিয়ে এইটো কিয় হয় আপুনি কিয় হৈছে বুলি আচলতে আপুনি ভাবে পোক পতংগ কিয় আমি কি কৰিব লাগে বুলি ক'লা যেহেতু আমি মানে কল্যাণৰ ক্ষেত্ৰত জীৱ-জন্তু কল্যাণৰ ক্ষেত্ৰত আমি দেখিবলৈ পাওঁ যে গৰু গাহৰি কুকুৰ মানে এই সকলকহে তেওঁলোকে গুৰুত্ব দিয়ে বহু লোকে মানে এনেকুৱাও হয় যে মানে মাছ কাছ পোক পতংগ এওঁলোকক মানে গুৰুত্ব নিদিয়ে কিছু ক্ষেত্ৰত কিছু লোকেহে গুৰুত্ব দিয়ে তাহলে কিয় হৈছে বুলি আচলতে আপুনি ভাবে so হেতুৱে যিটো যিমানে স্পিচিজ আমাৰ সেই স্পিচিজিম বুলি যিটো শব্দটো আছে স্পিচিজিমৰ বহুতে কাম কৰি আছে আমি যেনেকে সেই ভেদভাৱটো কৰো মানুহৰ ক্ষেত্ৰত আমি সেই ভেদভাৱটো কৰোৱে ল'ৰা ছোৱালী ট্ৰান্সজেন্ডাৰ গে লেছবিয়ান সেইবোৰ আমাৰ অলৰেডি আমাৰ হেতু আছে লগতে আমি সেই সেম বস্তু আমি এনিমেলছৰ লগতো কৰো ব্ৰিড ডগক আমি মৰম কৰো ইন্ডি ডগক আমি লেলে চেচে কৰো তাৰপিছত ফাৰ্ম এনিমেলছকটো মই যেটো ক'লো যে তাহাঁতিটো একোৱেই নহয় সেই এংগলত যদি চাবলৈ যাওঁ ফিচাৰী কামিং টু ফিশ
যিমানে স্পিচিছ মানে স্মলাৰ হৈ গৈ থাকে সেই পিৰামিডত আমাৰ সিমানে লুকটো বা আমি সিহঁতক যেনেকে চাওঁ সিহঁতৰ they just turn out into property. Insects পোক পতংগ হৈছে মানে সেইখিনি লেভেলততো আৰু ভাবিবই নোৱাৰি বাট ৰিচেণ্টলি একচুৱেলি মই যেটো ক'লো সিজামি ভিলেজ নাগালেণ্ডত মই তাতে মই এটা কথা শিকিলো যে তেওঁলোকে ষ্টিল তেওঁলোকে সেই ইনসেক্টিভৰাছ মানে ইনসেক্টৰ ওপৰত বহুতে ষ্টাডি কৰি আছে বহুতে PhD কৰি আছে এটা ইনসেক্টৰ ওপৰত যে তেওঁলোকৰ ৱেলফেয়াৰটোৰ ওপৰত বহুতে কাম কৰি আছে কাৰণ এতিয়া কি there is a dangerous study that is coming up যে people will now start doing insect farming যেনেকে farm animals farming হৈ আছে সেনেকে insect farming কৰিব খাদ্যৰ কাৰণে so insect basically তাহাঁতক সেই natural habitation ৰ পৰা আনি পিনে এনেকুৱা বোলে small drawers ত ৰাখিব with very artificial light so that we human can consume because insects are probably bahut protein pie so studies going on and which is a very big threat actually bahut moi iman depth study kora nai but moi janu je bee is very important for our ecological balance so ami jodi insects of jodi dekhile jodi mari diu ba that is again the whole thing will come back to us so they insects work animals work gosgosoni they all can stay তেওঁলোকে পাৰিব থাকিবলে without us we cannot stay without them so hey realization to হোৱাটো খুব বেছি important and fishery culture to যিটো হয় mass scale of fishery কৰাটো actually সেইটোৱে actually recently মই পঢ়িলো যে লোকতাক লেকত সেই ফিশাৰি যেটো কৰা হয় ইন সাৰ্কেল আৰ্টিফিশিয়াল যেটো হেতু একচুয়ালি তেওঁলোকে ৰিমুভ কৰি দিছে কাৰণ লোকতাক লেকত এফেক্ট হৈ আছে হেতুটা লোকতাক ইজ লাইক আ বিল আমাৰ যেনেকে এখন বিলখন আছে সৰি দীপৰ বিলখন যেনেকুৱা এনেকে লোকতাক ৰামসৰ সাইট হয় ন সো সেই কাৰণ কুকুৰজনীয়ে কান্দি আছে সো তেনেকে দীপৰ বিলৰ নিচিনাকো মানে excessive fishing কৰিলো that affects the diversity of that entire area so যিকোনো excessive is harmful আৰু আমি natural habit পৰা যেতিয়া আমি আনি পিনে এটা artificial habitত ৰাখো it is going to be a threat আৰু যেটো বৰ্তমান বিজ্ঞানৰ যুগ আমি দেখিবলৈ পাওঁ যে কিছু ধৰণৰ মানে পৰীক্ষা নিৰীক্ষা কৰিবলৈ আমি জীৱ-জন্তুক ব্যৱহাৰ কৰো হেয়া সঠিক নে বাইদেউ আৰু যদি সঠিক নহয় তেন্তে আমি জীৱ-জন্তুৰ পৰা আশ্ৰয় উন্নত কৰিব পাৰো নেকি এই ক্ষেত্ৰত sorry I'm asking you to repeat আকৌ এবাৰ কোৱেশ্চনটো সুধিব পাৰিব বৰ্তমান বিজ্ঞানৰ যুগ আমি দেখো যে বিভিন্ন পৰীক্ষা নিৰীক্ষা কৰিবলৈ আসলতে জীৱ-জন্তুবোৰক ব্যৱহাৰ কৰা দেখা যায় এয়া সঠিক নে আমি তাৰ আপোনাক সুধিব বিচাৰিছো আৰু লগতে যদি সঠিক নহয় যদি কৰা দেখা নাযায় তেতিয়া হলে জীৱ-জন্তুবোৰৰ যিবোৰ আচৰণ এইবোৰ কিবা উন্নত কৰিব আমি পাৰো নেকি এইটো বিষয় আই থিংক আমি অলপ আগতে কথা পাতিছো যে বিজ্ঞানৰ ক্ষেত্ৰত যে it is not মানে সদায় it is not মানে এতিয়া ইমান টেকনলজি এডভান্স হৈ গৈ আছে যে বহুত ধৰণৰ এটা মেচিনস ইনভেনশন হৈ আছে বা বহুতে ষ্টাডি কৰি আছে যে উইদাউট ইউজিং এনিমেলসও কেনেকুৱা ধৰণৰকে আমি টেষ্টিংবোৰ কৰিব পাৰো সো হেতু কাৰণে আমাৰ অৰ্গানাইজেচনৰ মই যেটো কৈছো যে এটা আমাৰ স্পেসিফিক ডিপাৰ্টমেন্টে আছে তাৰ কাৰণে সেই ডিপাৰ্টমেন্টৰ মানুহখিনিয়ে সেইখিনিয়ে ট্ৰাই কৰি আছে যে উইদাউট ইউজিং সায়েন্স এন্ড টেকনলজি আমাৰ এটা হিউম্যান সোসাইটি ইন্টাৰনেশনাল অৰ্গানাইজেচনৰ এটা প্ৰগ্ৰাম এটা আছে হিউম্যান এন্টাৰপ্ৰেনাৰশিপ প্ৰগ্ৰাম বুলি সো যেনেকে ট্যাঙ্ক প্ৰগ্ৰামটো আছে তেনেকে হিউম্যান এন্টাৰপ্ৰেনাৰশিপ প্ৰগ্ৰামত এন্টাৰপ্ৰেনাৰ জুনে animals use নকৰাকে সায়েন্সত যদি তেওঁলোকে যদি কিবা আইডিয়াজ আছে বা তেওঁলোকে অলৰেডি ষ্টাৰ্ট কৰিছে বা ক্লোথিং ইন্ডাষ্ট্ৰিত সাপোজ তেওঁলোকে এনিমেলস ইউজ নকৰাকে যদি তেওঁলোকে যদি ক্লোথিংত ফোকাস কৰিছে খাদ্য যদি এনিমেলস ইউজ নকৰাকে যদি তেওঁলোকৰ কিবা প্ল্যানস এন্ড আইডিয়াজ আছে সো হে হিউম্যান এন্টাৰপ্ৰেনাৰশিপ প্ৰগ্ৰামৰ থ্ৰুদি তেওঁলোকে হে প্ল্যাটফৰ্মটো দিয়ে যে তোমালোকে আইডিয়া জানা আমি তোমালোকক কানেক্ট কৰিম এনেকুৱা কিছুমান মানুহৰ লগত অলৰেডি হেতু ফিল্ডত expert
সো তোমালোকৰ হে মেন্টৰ মেন্টি এটা ৰিলেশনশিপ থাকিব তোমালোকক হে প্ল্যাটফৰ্মটো দিম আমি তোমালোকৰ আইডিয়াছবোৰ আমি পপুলেট কৰিবলৈ আগবঢ়াই লৈ যাব সৰি আগবঢ়াই লৈ যাবলৈ যিখিনি ফাইনেন্সিয়েল ইনসেন্টিভস লাগে সেইখিনিও আমি তোমালোকক প্ৰভাইড কৰিম সো হেনেকুৱা ধৰণৰ হে প্ৰগ্ৰামত ইভেন একচুয়ালি হেতু বৰ্তমান চলি আছে এপ্লিকেশনস এতিয়াও চলি আছে I think this is the third or fourth round of HEP program যদি আমাৰ অসমতো যদি এনেকুৱা কিছুমান entrepreneurs আছে য'ত তেওঁলোকে animals use নকৰাকে science-ত বা clothing industry বা food-ত যদি তেওঁলোকৰ যদি কিবা ideas আছে বা তেওঁলোকে already start কৰিছে they should really enroll into this HEP program বুলি মই ভাবো আৰু আজি আমাৰ সৌভাগ্য যে আজি আমাৰ অনুষ্ঠানটোত মিলিন দত্ত ছাৰ উপস্থিত আছে ছাৰে আপোনাৰ লগত কথা পাতিব বিচাৰিছে Thank you, Pahari. মই বাহিৰত গাইড আছো সেইকাৰণে অকমান আৱাজ আহি থাকিব পাৰে আৰু মই ভিডিঅ'টো সেইকাৰণে অন কৰা নাই এনিৱে নয়নিকা thank you for joining us আৰু আমি জানো যে HSI বহুত ভাল কাম কৰি আছে SSI গুৱাহাটীত বা অসমত কেতিয়া আৰু বেছি আৰু কামত ইনভলভ হ'ব because we need a really good organization like HSI specific ইয়াত যেহেতু welfare কাৰণে animal welfare কাৰণে তুমি আৰু আমি জানো যোনে ভাল কাম কৰিছে they are very small organization okay and কেইটামান ডাঙৰ organization আছে they are already কি বুলি কয় I do not know whether they should be a non-profit or they should be for profit so HSI nisna junjon organization bhal kam kori ase I think that it would be the people the animals from Assam or along with the animal lover from Assam will greatly benefited by having bigger presence of HSI in Guwahati so will that be happening etu eta question second question to hoise একেদিন few weeks ago আমি এগৰাকী মানুহক মাতিছিলো পিগাৰী কাৰণে পিগাৰী entrepreneur আৰু আমাৰ এনাজৰি become little bit conflicting আমাৰ conflict হৈ যায় because আমি entrepreneur বিচাৰো we want entrepreneur at the same time we care about the animal as well as the environment so হেতু আমাৰো conflict হয় তো সেইকাৰণে তেখেতক মই সুধিছিলো কি আপোনাৰ কেনেকুৱা লাগে the whole environment sector as well as the I mean being a কি আমি জানো যে এনিমেল টু ডাঙৰ কৰি তাক মৰম কৰি ইমান মৰম চৰম কৰি 8 মাহৰ পিছত পিগটোক বিক্ৰী কৰি দিয়া হয় knowing that we are going to kill তো মানুহগৰাকী offended হৈছিলে a question to সোধাৰ কাৰণে and also I think she felt little insulted that we asked the question but আমি এইটো বিচাৰো কি that she listened to you hopefully she's listening okay, what are the good practices and how are the good practices available যাতে গাঁৱৰ মানুহে এতিয়া পিগাৰী কৰে no doubt কিন্তু হিউম্যান হিচাপে কি পদ্ধতি ইউজ কৰিব লাগে is there best practices পিগাৰী practices so that আমি এনাজৰি পাৰো আমি এইটো share কৰিব পাৰো that this is from HSI okay specifically for piggery maybe for fishery or maybe also for poultry because যেহেতু আমি তেওঁলোকক মাতো আমি entrepreneur মাতো so we want to be fair in all directions তুমি কি ভাবা দুটা question সুধিলো আৰু বহুত question আছে but thank you Melinda for again having me here and then Pahariye jikhini mo questions sudise khube besi essential discussion and then she has used her best of the knowledge tai research kori meli tai ekhini questions mo sudise and I think ekhini research or pra maybe someone who is listening তেওঁলোকে further research কৰিব পাৰিব projectৰ ওপৰতো কাম কৰিব পাৰিব so congratulations Pahari coming back to Melinda's question প্ৰথম কথা যে HSI
আমি কেনেকে প্ল্যান মানে কেতিয়া এক্সপানশন হ'ব কি কথা সো মই HSI অসম জয়েন কৰাটো আপোনাৰ এক সেকেন্ড হা sorry so হেৰি এটো কি HSI আপোনাৰ মই জয়েন কৰাটো 2020 কোভিডৰ আগে আগে একচুয়ালি মই গুৱাহাটীত আহি জয়েন কৰিছিলো এজ এ ষ্টেট ক্যাপ্টেইন ফৰ নৰ্থ ইষ্ট ফাৰ্ম এনিমেলছৰ কাৰণে সো মেবি ইয়াতে এতিয়া মোৰ কাম কৰা আপোনাৰ 20 পৰা 2022 দুবছৰে হ'ল সো ডেফিনেটলি উই হ্যাভ প্ল্যান কি লাহে লাহে আমি আমাৰ টিমটো এক্সপ্যান্ড কৰিম in different sectors maybe with dog companion animals or pradikori maybe another 1-2 years or I might have more team members in my campaign aru definitely enake aru actually moi ad jodi bhal kam kori thaku with your support hey recommendation to dibole muru bhal hoy je yes my work is growing aru hey impact to ahi ase and I think through Enajori definitely it will happen that hey teacher recommend moi jeta headquarter jeta inform korim je definitely amar kaam bur yat khub bhal hoise people are responding to it and I want someone mur logot june hekhini kaam North East or beleg bibhinno part to jate expand korbo pare so I'm waiting for that day definitely Mirinda je amar kaam khini aru jeta ami korbo look etaba limitations hoy jay je because handedly I'm working for North East so I can be in that everywhere. I'm Nayonika, in that I want to say because Enajori is doing advocacy. So we are always with you, specifically for animal rights and animal welfare. Specifically, we would love to see sterilization in each part of Assam, right? Aru animal rights for it. Basically, we are with you. Please tell us whenever you need some help or in turn we can work together. Aru Yes. will call any support that you need, we are there because our goal is to do কি বুলি কয় advocacy and মই আকৌ এইটো ভাবিছো যে যেহেতু HSI is such a big organization, if they can also collaborate with all these um, young welfare organizations, somehow collaboration or be the mentor or somehow support them so that not only HSI but along with HSI has a whole arm full of young organization, animal welfare organization. যাতে আমিও local leadership কৰিব try কৰি আছো যাতে জাগে জাগে leadership আছে. So that way you have a bigger hand, right? Yes, exactly. So actually Melinda it's good that apuni etu kotha yate aji raise korise moi apuni actually moi maybe I did not get time to share with you already we are trying that to actively work with social welfare organizations in our respective areas. So since moi ite kaam kori asu and I have been closely working with Enajori and then I have observed the way it is growing and then keneke apnalke bahut multiple sectors ot apnalke kaam kori ase so definitely apnalকৰ থ্ৰুৱেদি এই প্লেটফৰ্মৰ থ্ৰুৱেদি আমি বহুত কিছু কাম কৰি যাব পাৰিম বুলি মোৰ আশা আছে and if I look back 2020 পৰা আজি 2022 লৈকে it is a very progressive change eta moi definitely moi dekha pai aso and I hope that we will achieve mane ami bahut kisu ekeloge plan kori pina ami kaam kori jabo parim boli mur asha ase so and then coming back to the second question jitu Melinda question about the best practices about the good practices so exactly time and again through my presentation my entire more to my listeners to my audience let us practice more small scale farming small scale farming karon main kotha to hoise je small scale farming or one thing etai hoise je jiman kom animals thakibo himani
সেই threat of disease spread to মানে কম হ'ব আৰু হেতু হলে ইভেন ফাৰ্মাৰ জনৰো one handed profit হয় কাৰণ ইমান লাৰ্জ স্কেলত যেতিয়া I don't think so হে compensation যে গভৰ্নমেন্টে দিয়ে is it equal হয় compensation to যিমানখিনি animals মৰে কাৰণ লাখ animals মাৰি পেলোৱা হয় so সেই লাখ animals সেই ফাৰ্মখনলে আনিবলে যিমানখিনি খৰচা কৰে ফিডৰ পৰা আদি কৰি ট্ৰান্সপোৰ্টেশনৰ পৰা আদি কৰি ওয়াটাৰ এনাৰ্জি যিমানখিনি ইউজ কৰে so does that compensation really help so hey balance to hoy ke no it is a very important thing and we really need to question and research about it so apnaloke jodi farm mane you know someone who is into practice of someone who is a farm apnaloke thik ase because again if this thing farming do it in a very sustainable way do not apnaloke hey do not take example models of big scale farming because hey big scale farming gur outdated hoi goi ase ar tar harmful effects bahut ase bahut actually research papers apnaloke jodi internet ot jodi ebar mari sai the disadvantages of intensive animal agriculture farming apnaloke hekini bahut studies pabo je okol profit karon ki hoy এনেকুৱা ধৰণৰ ইন্ডাষ্ট্ৰিয়েল ফাৰ্মিঙত suppose I am like the role player I am like a big company here মই গৈ পিনে ফাৰ্মাৰ ওচৰলৈ যাম ফাৰ্মাৰ জনক কম যে তোমাৰ মাটি তুমি তোমাৰ মাটিখিনি মোক দি দিয়া আৰু মোৰ এনিমেলছ খিনি তুমি গ্ৰো কৰা মই আনি দিয়া ফিড খিনিয়ে তুমি এনিমেলছ খিনি খাব দিবা যদি কিবা যদি লছ হয় it is your you have to pay the entire thing so এনেকুৱা বহুত টাইম হয় যে local farmers বোৰ মাৰ্কেটৰ পৰা হিহতি মানে উলাই যোৱা মানে বহুত লছ হয় so hey best practices kobo gole I will tell that small scale range of farming kora and also look for alternative timing again কাৰণ mushroom cultivation opra adi kori আজিকালি বহুত ডিমান্ডত আছে millet hoise eta khub important food and it is a local food millet too so millet or bahut demand so you know amar hekane moi koisu je government should look for other alternatives millet farming kora take example of Sizami village Nagaland june teoluke okol organic farming ot ar teoluke women খুব এনকাৰেজ কৰে ফাৰ্মিঙৰ ক্ষেত্ৰত আজি হেকানে তেওঁলোকক মই যেটো কলো যে নটৰ হেৰি গুমধানৰ পৰা আদি কৰি গুমধান মেজ আপোনাৰ ঢেৰ অৰ্গেনিক ফাৰ্মিং আছে সো হেনুকা ধৰণৰো অল্টাৰনেটিভ ফাৰ্মিঙৰ কথা আমি অলপমান ভাবি rather than always focusing on animal production because মোৰ লগৰ এজনে অলপ আগত এটা ষ্টাডি পঠালে যে অসমত হাইয়েষ্ট ক্যান্সাৰ ৰেট হৈ আছে one of the main reason is that high consumption of smoke meat so that is very which is very dangerous amar cancer hospitals bonai goi ase but we not ami june ebor bikhoye study kori ase teoluke jane je high consumption also leads to cancer because you know the way the animals are raised is not proper it is not mirinda jitu kotha kole it is not done with a good practice and bahut dhonor medicines di meli teoloko grow kora hoy antibiotics di meli Nayonika hetu in that point also আমি এটো কাম কৰিব লাগে যাতে মানুহক আমি aware কৰিব লাগে কি হৈ আছে মাছক কি ফিট কৰি আছে আমি যে মাছ কিনিব যাও মাছত কি হৈ আছে বা কণী কানে কি হৈছে কুহুটো ইমান কিয় পাতলা ৰাইট আৰু আমাৰ যে কণীবোৰ আহি আছে বেলেগ ৰাজ্যৰ পৰা 14 দিন পুৰণা ট্ৰেইনত আহি আছে যে কণীটো যে কণী দিয়াৰ লগে লগে যে খাব লাগে নহলে ফ্ৰিজত থব লাগে আমাৰ যে মাংসটো যে কাটি পেলাই তেনেকে maybe that is not your it's basically health policy but I guess nobody is working on health policies yes and that is the reason Milinda that apuni jitu koise that
small মানে ইউনিভাৰ্সিটিজকো মই এটোৱে মানে থ্ৰু দিস প্ল্যাটফৰ্ম মই এটোৱে কম যে যদি কোনবাই যদি এমএসডব্লিউ ডিপাৰ্টমেন্টত কৰি আছা কোনবাই যদি বিএসডব্লিউ ডিপাৰ্টমেন্টত কাম কৰি আছা অলপমান তোমালকে এংগলটো পৰা উলাই পিনে ভাবিছোৱা যে this is a sector, this is a animal welfare to এনেকুৱা এটা unexplored এটা field হৈ আছে যে তাত ইয়াক ইমান ষ্টাডি কৰিবলগীয়া বস্তু আছে যে because it is affecting ultimately human health, it is affecting ultimately public health, environment. So iman interrelated bostu koribologia ase because tumaluk resources hoy tumaluk we look no we need lot of researchers. Hey, research gap khini komale he ami goi pine government ok eta handful of bhal informative eta report eta ami dibo parim that this is a report that has been by hard work kori pine a college or lorasodi khini eta report banaise on the maybe on the statistics of how meat is the condition of the meat market in Guwahati. On that report he teoluke action lobo. So he khini bostu actually we should work on it বুলি মই যেটো ভাবো আৰু কাৰণ মই এটা অৰ্গানাইজেচন টো লগত কাম কৰি আছো but after that who will do it? So হেতু কাৰণে how many মই কিমান ইনফ্লুয়েন্স কৰিব পাৰিছো, which is a big question. মোৰ কাৰণে সদায় to big question যে how many people I am able to convince or মই কিমানো consciousness আনিব বিচাৰিছো. মই ইমান কলেজৰ ল'ৰা-ছোৱালীৰ লগত কথা পাতো, youthৰ লগত কথা পাতো, but yeah, we need to seriously work on it. আমি আহি অনুষ্ঠানৰ শেষ পৰ্যায়ত উপনীত হৈছো। দৰ্শকসকলক জ্ঞাতাৰ্থে আসলে জনাব বিচাৰিছো যে যিসকলে এনাজৰী চাই আছে তেওঁলোকৰ জ্ঞাতাৰ্থে জনাব বিচাৰিছো গুৱাহাটী আড্ডাঘৰ আৰু এনাজৰী উদ্যোগত আমি গঢ়ি তুলিছো আপোন, য'ত আপোন খোলা থাকে আপোনালোকৰ বাবে দিনৰ 4 বজাৰ পৰা সন্ধিয়া 7 বজালৈ সোমবাৰ, বুধবাৰ, বৃহস্পতিবাৰ আৰু শুকুৰবাৰে, আৰু দিনৰ 11 বজাৰ পৰা 2 বজালৈ খোলা থাকে ৰবিবাৰে। যদি আপোনাৰ ঘৰত আপোনাৰ মা দেউতাই আমনি পাইছে, কি কৰিব ভাবি পোৱা নাই, তেনেহলে সপ্তাহত এদিন কৰিবলৈ আপোনাৰ কাষলৈ পঠাওক আৰু আপুনি আপোনাৰ সৈতে জড়িত হ'বলৈ খুব সৰু এমাউণ্ট আচলতে দিব লাগে, মাত্ৰ 300 টকা, আৰু আপুনি সদস্য হওক আপোনাৰ। এইখিনিতে আমাৰ সুবিধা দৰ্শকসকলৰ জ্ঞাতাৰ্থে মই জাননী। আৰু বাইদেউ কৈছিলে আহি আমি আচলতে সময়ৰ দাবী, আমি যিহেতু যদিও আমি এনিমেল ৱেলফেয়াৰ যিহেতু এটা ডাঙৰ বিষয়বস্তু, আমি যদিও বিভিন্ন দৃষ্টিকোণৰ পৰা আজি আলোচনা কৰিলো আৰু কিছু দৃষ্টিকোণ ৰৈ গৈছে আমি আলোচনা কৰিবলৈ, যদি সময়ৰ দাবী আজি আমি অনুষ্ঠান শেষ কৰিব লাগিব। আহি আমি অনুষ্ঠানৰ শেষ পৰ্যায়ত উপনীত হৈছো আৰু আপুনি ইমান ব্যস্ততাৰ মাজত আমাক আচলতে বহুখিনি সময় দিলে তাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ এনাজৰী পৰিয়ালৰ হৈ। Thank you পাহাৰী, কাৰণ মোৰ একচুয়ালি মোৰ কাৰণে খুব এনলাইটেনিং কাৰণ মই কৈছিলো চাগে মই কালিৰ পৰা এখন ইন্টাৰনেশ্যনেল কনফাৰেন্সত মই জয়েন কৰিছিলো। সো তাতে মই কেনেকে এনভায়ৰনমেন্ট আৰু ক্লাইমেট চেঞ্জ পলিচিজ should think about intensive animal agriculture তাৰ ওপৰত মই এখন প্ৰেজেন্টেশন দিছিলো। সো বেক টু বেক এখন প্ৰেজেন্ট এটো তোমালোকৰ লগত ডিসকাশন কৰিব পাই মোৰো, বিকজ এভৰি টাইম মোৰ কাৰণেও এটা খুব লাৰ্নিং সেশন মানে লাৰ্নিং অপৰচুনিটি এটা হয়। সো ওয়ান্স এগেইন থ্যাংক ইউ পাহাৰী, থ্যাংক ইউ মিলিন্দা, থ্যাংক ইউ নাজৰী ফৰ হ্যাভিং মি হিয়াৰ। আকৌ আহিম, আকৌ পাতিবা, আকৌ আহিম, আকৌ লগ পাম। আশা কৰো আমাৰ দৰ্শকসকলেও চাগে আমাৰ আজি অনুষ্ঠানটোৰ পৰা যথেষ্ট ধৰণে উপকৃত হৈছে। থ্যাংক ইউ পুনৰবাৰ লগ পোৱাৰ আশাৰে ধন্যবাদ। শুভৰাত্ৰি। Thank you. Thank you.